হেল্ল' ৰাইজসকল, কি খবৰ আপোনালোকৰ? আশা কৰা আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ কাৰণে আৰু এটা নতুন DIY ভিডিঅ' লৈ আনিছোঁ। এতিয়া মই বনাবলৈ গৈ আছোঁ ৱাল হেঙিং ডেকৰ আইটেম নেম প্লেট। ঠিক নেম প্লেট নহয়, কাৰণ তাত নাম লিখা নাযায়, কিন্তু কিছুমান কথা থাকিব বা পয়েম ক'ব পাৰি। তো মই তাৰ কাৰণে MDF বৰ্ড এনেকৈ লৈছোঁ। প্ৰথমতে মই অলপ চিৰিজ পেপাৰৰ লগত চিৰিজ মাৰি লৈছোঁ। তাৰপিছত মই জেছো মোৰ শেষ হৈছিলে, সেইকাৰণে মই ডাইৰেক্ট কালাৰে মাৰি দিছোঁ। আৰু কালাৰটো মই একচুৱেলি ইয়াতে এবাৰ কৰা দেখুৱাইছোঁ, যদিও মই ইয়াত দুবাৰ বা তিনিবাৰ মাৰিব লগা হৈছে কালাৰটোৰ ওপৰত, কাৰণ চাইনিংটো ভালদৰে অহা নাছিলে। জেছো মাৰিলে এবাৰেই মাৰিব লগা হয়, কিন্তু জেছো নাছিল কাৰণে মই কালাৰটো দুবাৰ বা তিনিবাৰ ওপৰত মই মাৰিছোঁ। মই এইটো আপুনি দেখুৱাৰ দৰে ছেম জোখতে মই 5টা MDFৰ বৰ্ড লৈছোঁ আৰু গোটেইকেইটাতে মই বেলেগ বেলেগকৈ কালাৰবোৰ দিছোঁ। তাৰপিছত কালাৰবোৰ শুকোৱাৰ পিছত মই ইয়াতে যিখিনি লিখিব লগা আছিলে সেইখিনি লিখি লৈছোঁ গোটেইকেইটা বৰ্ডতে। এইটো মোৰ অৰ্ডাৰ অহাই হয়, তো মই মোৰ নিজৰ লিখা নহয়, এইটো বেলেগৰ পৰা কপি কৰা হয়, কাৰণ মোক কাষ্টমাৰগৰাকীয়ে যেনেকৈ দিছিলে মই তেনেকৈ বনাইছোঁ। যেনেকৈ লিখিব কৈছিলে তেখেতে বেলেগৰ পৰা চাই লিখিব দিছে, তো ময়ো তেনেকৈয়ে লিখি দিছোঁ। এনেকৈয়ে মই গোটেইকেইটা বৰ্ডতে লিখি লৈছোঁ যিবোৰ লিখিব লগা আছিলে। আৰু লিখনিটোত আছিলে, সপোনৰ শেষ নাই, হেঁপাহবোৰে ৰিঙিয়াই, জীয়াই থকাৰ সংগ্ৰাম, হাঁহি হাঁহি আগুৱাম, মই যুঁজিম, জিকিম, নহ'লে শিকিম, জীৱন এখনি ৰণ, আকাশ চুবৰ মন, মই ভাগৰা নাই, জীৱন হেৰুৱা নাই। এটি সুন্দৰ লাইন, কোনে লিখিছে নাজানো, কিন্তু বহুত বেছি ধুনীয়া লাইন হয়। তো মই এই গোটেইকেইটা লাইন ইয়াতে লিখি লৈছোঁ। কবিতাৰ লাইনবোৰ লিখাৰ হোৱাৰ পিছতে মই ছাইডত অলপ মিলাকৈ বা তেনেকুৱা হিচাপত অলপ ড্ৰয়িং কৰি দিছোঁ, আৰ্ট কিছুমান কৰি দিছোঁ। যেনেকৈ ইয়াতে দেখিছোঁ মই ৰেইনব' বনাইছোঁ, আৰু পিছত মই তাৰ ছাইডত আকৌ ছানফ্লাৱাৰৰ এনেই জাষ্ট অকণমান ডিজাইনটো বনাই দিছোঁ। এনেকৈয়ে মই বাকীবোৰ বৰ্ডতো বেলেগ বেলেগকৈ ড্ৰয়িংবোৰ কৰি দিছোঁ। অকণমান লাইনবোৰৰ লগত মিলাব চেষ্টা কৰিছোঁ, হয়তো নিমিলিবও পাৰে, তথাপিতো মোৰ ফালৰ পৰা মই নিজে ড্ৰয়িংবোৰ বনাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন, আৰু মিলিছেনে নাই কমেণ্টত জনাব। আৰু ইয়াতে কৈ দিওঁ যে আপোনালোক যদি কোনোবাই নতুনকৈ মোৰ ভিডিঅ' চাই আছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব, কাৰণ নতুন নতুন ভিডিঅ' এনেকৈ আহি থাকিলে আপোনালোকে ন'টিফিকেশ্যনবোৰ পাই থাকিব। আৰু যিসকলে মোৰ ভিডিঅ'বোৰ আগৰ পৰাই চাই থাকে তাৰ কাৰণে অশেষ ধন্যবাদ। আগলৈও যাতে এনেকৈ মোৰ ভিডিঅ'বোৰ চাই থাকে, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি থাকে, তাৰে আশা কৰিলোঁ। মোৰ ভিডিঅ'বোৰ হয়তো চাই আপোনালোকে কিছুমান কথা শিকিবও পাৰে, বা মোক কিছুমান ভুল হ'লে আপোনালোক জনায়ো দিব পাৰে। এতিয়া আহোঁ ড্ৰয়িঙলৈ। এনেকৈ মোৰ কেইটামান ড্ৰয়িং কৰা হৈ গ'ল। এতিয়া মই ছোৱালী এজনী বনাই আছোঁ, বেক চাইডৰ পৰা বনাইছোঁ ছোৱালীজনী। এনেকৈয়ে মই বাকীকেইটা বৰ্ডতো অলপ বেলেগ বেলেগ ধৰণৰ আৰ্টবোৰ কৰি দিম, অকণমান বেলেগ বেলেগ কৰিম আৰ্টবোৰ। মই পিছফালৰ পৰা এজনী হোৱাইট ফুল লৈ থকা ছোৱালী এজনী ড্ৰ কৰিছোঁ। আপোনালোকে ভাবিব পাৰে মই ডাইৰেক্ট কালাৰবোৰ কৰি গৈছোঁ বুলি, কিন্তু নাই কৰা, কাৰণ ইয়াতে ভালদৰে চিনি নাপায় কেমেৰাত। মই পেঞ্চিলৰ সহায়ত প্ৰথমতে আঁকি লৈছোঁ, যি ড্ৰয়িং বা লিখনিটোৱে হওক, তাৰপিছত মই কালাৰ কৰিছোঁ। এয়া ছোৱালীজনীও কমপ্লিট হৈ গ'ল প্ৰায়। আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন ছোৱালীজনী। ইয়াৰ পিছত মই এটা বেলি ফুল লগতে এটা পখিলাৰ পেইণ্ট কৰিছোঁ। এইটো কিন্তু মই আঁকি লোৱা নাই, ডাইৰেক্টলি পেইণ্ট কালাৰ আৰু ব্ৰাছৰ লগতে আঁকিছোঁ। ভিডিঅ'বোৰ মই অলপ ফাষ্ট কৰি দিছোঁ, কাৰণ জানেই ভিডিঅ'বোৰ বহুত বেছি দীঘল হৈ যায়। দীঘল হৈ গ'লে সকলোৱে চাব নোৱাৰে বা চাব টাইম নাথাকে, তেনেকৈ সেইকাৰণে মই অলপ ফাষ্ট কৰি দিছোঁ।
এনেকৈ এইটো ড্ৰয়িঙো কমপ্লিট হৈ গ'ল। ইয়াৰ পিছত লাষ্ট ড্ৰয়িংটো আছে। ইয়াৰে মাজত আৰু এটা ড্ৰয়িং আছিলে, কিন্তু সেইটোৰ ভিডিঅ'টো একচুৱেলি মোৰ কৰা নহ'ল। একচুৱেলি মই ভিডিঅ'টো অন কৰিব পাহৰি গ'লোঁ, সেইকাৰণে সেইটো ভিডিঅ' থাকি গ'ল। তো এইটো মোৰ লাষ্ট ড্ৰ হয়। ইয়াৰ পিছত কমপ্লিট হৈ যাব আজিৰ এই DIY। ইয়াত মই ড্ৰ কৰিছিলোঁ এজনী ছোৱালী কিতাপৰ ওপৰত বহি পঢ়ি থকা। বাকীবোৰতকৈ এইটো আৰ্ট মোৰ কিবা এটা ভাল লাগিলে। এই ছোৱালীজনী যিজনী মই আঁকিলোঁ যে কিতাপৰ ওপৰত বহি আছে, আপোনালোকে জনাবচোন ইয়াৰে কোনটো ড্ৰয়িং বেছিকৈ ভাল লাগিছে আপোনালোকৰ। এয়া প্ৰায় মোৰ কমপ্লিট হৈ গ'ল। ইয়াৰ পিছত গোটেই ড্ৰয়িংটো শুকোৱাৰ পিছত মই বাৰ্নিছ কৰিম। প্ৰথমতে মই গোটেইটো কালাৰ শুকাব দিছোঁ, তাৰপিছত মই বাৰ্নিছৰ কোট এপ্লাই কৰিছোঁ। এনেকৈ মই গোটেইটো বৰ্ডতে বাৰ্নিছবোৰ কৰি যাম। বাৰ্নিছ কৰিলে পানী লাগিলেও বেয়া নহয় আৰু আপোনাৰ চাইনিং হৈ থাকে এইটো। বাৰ্নিছ কৰাৰ আগত কালাৰবোৰ গোটেইটো ভালদৰে শুকুৱাই ল'ব লাগে, নহ'লে বাৰ্নিছ কৰিলে মানে কালাৰ যিটো থাকে সেইটো গুচি আহে। ইয়াৰ পিছত মই এই এনেকুৱা কটনৰ সূতাৰ ৰছী লৈ লৈছোঁ। তাৰপিছত মই বৰ্ডকেইখনত ফুটা কৰি থৈ দিয়া আছে, সেই ফুটাৰে মই সুমুৱাই লৈ ল'ম। এয়া দেখিছে মোৰ মানে DIYটো কমপ্লিট হৈ গ'ল। এয়া আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। আজিলৈ আহিছোঁ, আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকক লগ পাম। বাই বাই।